নমস্কাৰ জীৱন সাধনা বাস্তৱ চেনেললৈ তোমালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনালোঁ আজি আমি এই ভিডিঅ'ত নৱম শ্ৰেণী গণিতৰ অনুশীলনী আৰোৱানৰ কুৱেশ্যন নম্বৰ টুৱেণ্টিৰ সমাধান তোমালোকলৈ আগবঢ়াম আগৰ ভিডিঅ'সমূহত আমি একৰ পৰা ঊনৈছলৈ সমাধান কৰি থৈ দিছোঁ তোমালোকে যদি এতিয়াও সেইবিলাক ভিডিঅ' চোৱা নাই আমাৰ চেনেল জীৱন সাধনা বাস্তৱলৈ গৈ তাত প্লে'লিষ্টত যাবা প্লে'লিষ্টত গৈ দেখি পাবা যে এটা সুকীয়া প্লে'লিষ্ট বনাই থোৱা আছে আৰোৱানৰ বাবে তাত যথেষ্টখিনি ভিডিঅ' আছে এটা এটাকৈ চাবা যিহেতু সময় এতিয়া বহুত বেছি তোমালোকৰ লগত আছে সময় আছে তোমালোকৰ হাতত পৰীক্ষা এতিয়া অহা নাই গতিকে তোমালোকে শিকি বুজি লোৱা পৰীক্ষাত ভাল ফল দেখুৱাব লাগিব গতিকে এতিয়া আমি কুৱেশ্যন নাম্বাৰ টুৱেণ্টি টু আলোচনা কৰোঁ এতিয়া আছে ইয়াতে এটা বস্তু পাঁচশ টকাত বিক্ৰী কৰিলে পাঁচ পাৰ্চেণ্ট লোচকান হয় পাঁচ পাৰ্চেণ্ট মানে কি হয় সি লোচকান হয় তোমালোকে লাভ লোচকাণ নিশ্চয় জানা এইটো কিনা দামত বেছি কিমান দামত বেচিলে পাঁচ পাৰ্চেণ্ট লাভ হ'লেহেঁতেন মানে কি গৈছে প্ৰশ্নটো ভালদৰে বুজি ল'বা পোনপ্ৰথমে যে পাঁচশ টকাত কিনা বস্তু এটা পাঁচশ টকাত বিক্ৰী কৰিলে আৰু বস্তু এটা বেলেগ দামত কিনিছিলেহি হয়তো পাঁচশতকৈ ওপৰত কিনিছিলে পাঁচশতকৈ ওপৰত কিনিছিলে মানে অৰ্থটো এইটো বুজাইছে যে পাঁচশতকৈ ওপৰত কিনিছিলে যে কৈছে কি পাঁচশ টকাত বিক্ৰী কৰিলে পাঁচ পাৰ্চেণ্ট লোচকান হয় যিহেতু লোচকান হয় বুলি কৈছে পাঁচ পাৰ্চেণ্ট পাঁচশত বেচিলে পাঁচ পাৰ্চেণ্ট লোচকান হয় মানে পাঁচশতকৈ ওপৰত কিনিছিলহি সেইকাৰণে পাঁচশ টকা পাঁচ পাৰ্চেণ্ট লোচকা হৈছে কিন্তু পাঁচশতকৈ তলত তলত কিনিলে পাঁচ পাৰ্চেণ্ট লাভ হ'লহেঁতেন এতিয়া কিমান দামত বেচিলে সেইটো পাঁচ পাৰ্চেণ্ট লাভ হ'লেহেঁতেন গতিকে পাঁচশতকৈ নিশ্চিতভাৱে এইটো কম দামত কিনাতকৈ কম দামত সি বেচিব লাগিছিল সি পাঁচতকৈ বেছি দামত কিনিছিল কিন্তু দোকানীজনে কি কৰিলে পাঁচ পাৰ্চেণ্ট লোচকান হ'ল কাৰণ পাঁচশ টকা বেছি দিলে পাঁচশতকৈ বেছি বেছিকৈ কিনি পাঁচশতে দি দিলে কিন্তু সি পাঁচতকৈ বেছি ৰাখিব লাগিছিল পইচা আৰু সি যিহেতু পাঁচশতকৈ বেছি টকা দিয়ে কিনিছিল গতিকে এই প্ৰশ্নটো সমাধান আমি কৰোঁ আহা আৰু পাঁচ পাৰ্চেণ্ট লাভ হ'লহেঁতেন কিমান দামত বেচিলে পাঁচ পাৰ্চেণ্ট লাভ হ'লহেঁতেন গতিকে সি যিমান দামত কিনিছিল অৰ্থাৎ পাঁচশতকৈ ওপৰত টকাত কিনিছিল তাতকৈ ওপৰত বেচিব লাগিব দিহে মানে পাঁচ পাৰ্চেণ্টটো লাভ হ'ব নিশ্চিতভাৱে তোমালোকক বুজাই দিলোঁ বুজি পাইছা নিশ্চয় এতিয়া আমি কৰিলে ভালদৰে বুজাই পাবা তোমালোকে হয়তো নকৰিলে বুজি নাপাব পাৰা তোমালোকে যদি প্ৰথম পৰা আমাৰ চেনেলৰ লগত সংযুক্ত হৈ অংকবিলাক শিকি আছা তোমালোকে গম পাবা যে মই পোনপ্ৰথমে কিনা দামটো বা বেচা দামেই হওক এশ টকা ধৰি ল'ব দিওঁ ন এশ টকা ধৰি ল'বা দিওঁ এতিয়া পাঁচ পাৰ্চেণ্ট লুচকা হৈছে যিহেতু চাবা পাঁচ পাৰ্চেণ্ট লোকান হৈছে যিহেতু মানে কি হৈছে শীৰ এশ টকা মাইনাছ ফাইভ টকা সমান নাইণ্টি ফাইভ টকা এই নাইণ্টি ফাইভ টকাটো কি আমি এফাল লিখি দিম এই নাইণ্টি ফাইভ টকাটো হৈছে বেচা দাম তোমালোকে নিশ্চয় অনুভৱ কৰিব পাৰিছা যে এটা বস্তু মই এশ টকাত কিনিলোঁ হয়নে সেই বস্তুটো যদি মই লাভ কৰিব লাগে সেই বস্তুটো যদি মই কিবা এটা লাভ পাব লাগে তেতিয়াহ'লে মই এশ টকাতকৈ বেছি দামত বস্তুটো বিকিব লাগিব অৰ্থাৎ মই যদি এশ দহ টকাত বিক্ৰী কৰোঁ তেতিয়া মোৰ তাতে দহ টকা লাভ হ'ল মোৰ কিনা দামটো এশ টকাই দোকানীটো মই মই যাৰ পৰা কিনিছোঁ সিয়েতো মোক এনেও দিয়া নাই বস্তুটো কিবা এটাটো লৈছে এতিয়া চাবা বেচা দাম ই কি কৰিছে কিনা দামটো এশ টকাত কিনিছে কিন্তু বেচিছে পঁচানব্বৈ টকাতেই ই লাভ হ'ব নেকি ইটো লাভ নহ'লে লোচকানেই হ'ল উল্টি এশ টকাত বিচিলে লাভ লোচকান একো নাই এশ টকাতকৈ বেছিত বিচিলে সি লাভ আছে কিন্তু এশ টকাতকৈ যিহেতু কমত বেচিলে সি লোচকান হৈ গ'ল কিমান টকা লোচকান হ'ল পাঁচ পাৰ্চেণ্ট লোচকান হ'ল অৰ্থাৎ পাঁচ পাৰ্চেণ্ট টকা লোচকান হ'ল বুলি আমি ধৰি লৈছোঁ দেই এতিয়া প্ৰশ্নমতে নাইণ্টি ফাইভ টকা কিনা দাম বেচা দাম হ'লেই কিন্তু বেচা দাম নিখিছোঁ বেচা দাম হ'লে কিনা দাম তোমালোকে এইবোৰ লিখিব জানা নিশ্চয় আমি শিকাইছোঁৱেই পোনপ্ৰথমৰ পৰা এশ টকা চাবা নাইণ্টি ফাইভ টকা বেচা দাম এইটো মই পাঁচ টকা লিখিছোঁ তোমালোকে এইবিলাক চিন্তি নিদিবা কিনা দাম বেচা দাম হ'লে কিনা দাম এশ টকা গতিকে নাইণ্টি ফাইভ টকা বেচা দাম হ'লে কিনা দাম এশ টকা গতিকে এক টকা বেচা দাম হ'লে সদায় এক টকা উলিয়াব লাগিব প্ৰথমতো ওপৰত লিখিবা আৰু নেক্সটটো তলত লিখিবা টকা এতিয়া পাঁচশ টকা বেচা দাম প্ৰশ্নটো ভালদৰে চোৱাচোন আৰু একবাৰ কিতাপত পাঁচশ টকা বেচা দাম বুলি কৈছে নিশ্চয় নিশ্চিতভাৱে কৈছে গতিকে পাঁচশটো পূৰণ কৰি দিয়া টকা কণ্টিনিউ হ'ব সেয়া তোমালোকে কি কৰিবা পাঁচদি কটা বিছ বাৰ পাঁচদি কটা ঊনৈছ বাৰ এইটো তোমালোকে এপ্ৰক্সিমেটলি অলপ ভেল্যুটো মই পূৰণটো কৰি চালোঁ নাইন ফাইভ টু ছিক্স পইণ্ট থ্ৰী টু টকা মানে সি কিনা দামটো এইটো আছিল সি ছাব্বিছ টকাই লালচখন খালে এতিয়া চাবা এতিয়া ইটো কিনা দাম সেয়ে এতিয়া পাঁচ পাৰ্চেণ্ট লাভত বিক্ৰী কৰিব দিছে কিমান মানে এতিয়া সুধিছে দেই কিমান দামত বিক্ৰী কৰিলে পাঁচ পাৰ্চেণ্ট লাভ হ'লেহেতেন এইটো অংকটো অলপ টান আছে তোমালোকে প্ৰেক্টিচ কৰিবা পাঁচ পাৰ্চেণ্ট মই সেইকাৰণে কৰি কৰি দেখুৱাই দিছোঁ লাভ হ'লে এশ টকাত এশ টকা কিনা দাম হ'লে বেচা দাম পাঁচ পাৰ্চেণ্ট যিহেতু লাভ হৈছে এশ পাঁচ টকা নিশ্চয় অনুভৱ কৰিব পাৰিছা এক টকা কিনা দাম হ'লে বেচা দাম হ'ব টকা এতিয়া কি দিছে কিনা দামটো কিমান পাইছোঁ এই কিনা দামটো কিমান ফাইভ টু ছিক্স পইণ্ট থ্ৰী টু টকা এতিয়া লিখিবা কিনা দাম হ'লে ইয়াৰ পৰা কণ্টিনিউ কৰিবা টকা এতিয়া তোমালোকে কটা কটিখিনি পূৰণ কৰি চাবা এইখিনি পূৰণ কৰি দশমিটো আগুৱাই দিলেই হ'ল এন্সাৰটো হ'ব ফাইভ ফাইভ টু পইণ্ট ছিক্স ফ'ৰ টকা হয়নে এতিয়া এনেকৈ লিখি দিবা মই লাইনটো কৈ দিছোঁ এতিয়া ফাইভ মানে পাঁচশ বাৱন্ন দশমিক ছয় চাৰি টকাত বেচিলে বস্তুটোৰ নিম্ন বা উল্লেখিত বস্তুটোৰ পাঁচ পাৰ্চেণ্ট লাভ হ'লহেঁতেন গতিকে কেনে পালা ভিডিঅ'টো কমেণ্ট বক্সত জনাবা এইখিনিয়ে আছিল আজি আমাৰ সমাধান নৱ শ্ৰেণী গণিতৰ অনুদানে আৰ ওৱানৰ কুৱেশ্যন নম্বৰ টুৱেণ্টিৰ গতিকে অনাগত ভিডিঅ'ত আমি কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱানৰ সমাধান একদম কম সময়ৰ ভিতৰতে লৈ আহিবলৈ চেষ্টা কৰিম অৰ্থাৎ আজিৰ ভিতৰতে লৈ আহিবলৈ চেষ্টা কৰিম গতিকে তেতিয়ালৈকে তোমালোকে ধৈৰ্য ধৰি ভিডিঅ'বোৰ চাই থাকিবা আৰু প্ৰেক্টিচ কৰিবা ভিডিঅ'টো চালে সকলোবোৰ নহয় যিহেতু আৰু আমাৰ চেনেল জীৱন সাধাৰণৰ বাস্তৱক লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা তথা বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা অকল তোমাৰ তোমাৰ ভাল হ'লে নহ'ব গোটেই বন্ধু বান্ধৱীসকলৰ ভাল হ'ব লাগিব গতিকে সিহঁতৰ কথাও চিন্তা কৰি তোমালোকে বা তুমি বা তোমালোকে কি কৰিবা চেনেলটো তেওঁলোকৰ মাজতো বিলাই দিবা গতিকে এইখিনিয়ে তোমালোকক আজি ক'বলগীয়া কথা ধন্যবাদ